এই আমাৰ এটো হৈ গ'ল আমাৰ ঘৰকুলীয়া বংশৰ বৰসভা। গতিকে এই বৰসভাখনি আমি আজি দিনৰ 2 বজাৰ পৰা ৰাতিপুৱাৰ 5 বজালৈকে অনুষ্ঠিত হ'ব। আমাৰ পূৰ্বপুৰুষসকলে আমাক যিমতে দেখাই থৈ গ'ল, আমাৰ প্ৰতি 7 অন্তৰে অন্তৰে এই বৰসভাখন আমাৰ অনুষ্ঠিত কৰা হয়। গতিকে আমাৰ যি ঘৰকুলীয়া বংশৰ একতাৰ এনাৰ্জৰিডাল আৰু অধিক সুদৃঢ় কৰাৰ মানসেৰে আমি সকলো একত্ৰিত হৈ আমি এই বংশালীখন অনুষ্ঠিত কৰিছোঁ। আৰু আমাৰ যি ইকুৱাটলি খনিকৰ গাঁৱৰ ৰাইজ আছে, সকলোৱে আমাক ইয়াত আহি সহায় সহযোগিতা কৰিছে। গায়নে বায়নে আপোনালোকে দেখিছে, গায়নে বায়নে, আৰু লগত আমাৰ এই আমাৰ গোসাঁই মহাপ্ৰভু আছে, সকলো ইয়াত আছে। আজি আমাৰ ইয়াত আমাৰ ঘৰকলীয়া বংশৰ সমূহে মিলি আমি আজি বংশাৱলী সবাহৰ নামত এটি কাৰ্যসূচী কৰিছোঁ। আমাৰ ওচৰ পাজৰ আমাৰ কেইবাখনো গাঁৱৰ ভক্তবৃন্দ আহি আমাৰ ইয়াত আহি উপস্থিত হৈছেহি। তেখেতলোকে গায়ন বায়ন, ধৰ্মীয় নীতি নিয়মেৰে ভাগৱত পাঠ আদিকে ধৰি সকলো কাৰ্যসূচী আমাৰ ইয়াত সমাপন হৈ আছে। আজি গোটেই নিশা আমাৰ এই কাৰ্যসূচী ইয়াত চলি থাকিব। গতিকে আমি সকলো ভক্তপ্ৰাণ ৰাইজ তথা আমাৰ ইয়াত উপস্থিত সকলোকে আমি আমাৰ বংশৰ তৰফৰ পৰা সকলোকে আন্তৰিক অভিনন্দন তথা আদৰণি জনাইছোঁ। ধন্যবাদ। আৰু আমাৰ ইয়াত মানে প্ৰথমতে আমাৰ ৰাতিপুৱা যি পোৱা ভকতবৃন্দ আহিলে, অহাৰ পিছতে আমাৰ পোনপ্ৰথমে আদৰ্শ সেৱা কৰি তাৰপিছত আমাৰ ভাগৱত পাঠ আয়োজন হ'ল। তাৰপিছতে আজি আমি জনামতে 7 আমাৰ গায়ন বায়ন পৰ্ব চলিব। ইয়াৰ মাজতে আমাৰ এতিয়া বৰ ধেমালি অনুষ্ঠানটো চলি আছে, গায়ন বায়নৰ এটা অংশ। ইয়াৰ পিছতে আমাৰ একেবাৰে শেষ পৰ্ব অনুসৰি আমাৰ যিটো আমাৰ মতক আমাৰ সমাজৰ যিটো নীতি নীতিমতে আমাৰ পিঠা আৰু কেঁচা পিঠা আৰু কলৰ ব্যৱস্থা হৈছে, আৰু সেৱা সৎকাৰ কৰি সমূহ আমি বিদায় ল'ম ৰাতিপুৱা ভাগত। আজি এইটো খুব আনন্দৰ কথা। আজি ইকুৱাটলি গাঁৱৰ ঘৰফলীয়া বংশৰ আটাইকেইঘৰে একত্ৰিত হৈ বংশৰটো পৰিয়ালবৰ্গই তেওঁলোকৰ উপৰিপুৰুষক স্মৰণ কৰি আজি বৰসভা আয়োজন কৰিছে। আৰু আমাকো সত্ৰৰ পৰা শ্ৰী শ্ৰী মাৰমা মদাখাত সত্ৰৰ পৰা ডেকা হিচাপে আমন্ত্ৰণ কৰিছে। ইয়াত উপস্থিত হৈ খুব ভাল লাগিছে আৰু অতি আনন্দৰ কথা। লগতে এই প্ৰচাৰ মাধ্যমকো আমি ইয়াৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ।